ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। তো বন্ধুসকল আজি আপোনালোকক দেখুৱাম যে আপুনি বিটমেইন এপছৰ পৰা কেনেকৈ টকা উইথড্ৰ কৰিব সেইটো আপোনালোকক মই আজি লাইভ দেখুৱাই দিম। তো বন্ধুসকল মই এই এপছটোত কোনো ধৰণৰ পইচা ইনভেষ্ট কৰা নাই। মই এই এপছটো লগইন কৰাৰ লগে লগে মই 200 টকা পাইছিলোঁ। সেই 200 টকা মই এই এপছটোত ইনভেষ্ট কৰিছোঁ। সেই ইনভেষ্টৰ টকা আৰু মই এই এপছটোৰ লিংক শ্বেয়াৰ কৰি কিছু টকা উপাৰ্জন কৰিছোঁ। সেই টকাখিনি মই আজি লাইভ উইথড্ৰ কৰিম, সেইটো আপোনালোকক মই দেখুৱাম। তো বন্ধুসকল এই এপছটো যদি আপুনি ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে মোৰ ডিছক্ৰিপশ্যন বক্সত দিয়া লিংকত ক্লিক কৰি আপুনি এই এপছটো ডাউনলোড কৰি ল'ব পাৰে। আৰু এই এপছটো কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰে সেই সম্পৰ্কীয় ভিডিঅ' মোৰ ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব। তাতে গৈ লিংকত ক্লিক কৰি আপুনি সেই ভিডিঅ'টো চাই লৈ এই এপছটো কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেইটো আপুনি জানি ল'ব পাৰে। তো বন্ধুসকল এই ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক। আৰু যদি আপুনি মোৰ এই চেনেলত নতুন হৈ থাকে তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিয়ক। তো বন্ধুসকল বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপুনি প্ৰথমতে আপোনাৰ এপছটো অ'পেন কৰি ল'ব। মোৰ এপছটো মই অ'পেন কৰি লৈছোঁ। ইয়াতে চাওক, মোৰ ইয়াতে হোম পেজতে 253 টকা ইয়াতে শ্ব' কৰিছে। এই টকাখিনি মই এতিয়া উইথড্ৰ কৰিম। সেইটো কেনেকৈ উইথড্ৰ কৰিম সেইটো আপোনালোকক মই দেখুৱাই দিম। তো বন্ধুসকল সেইটো উইথড্ৰ কৰাৰ কাৰণে একেবাৰে তলত মি বুলি লিখা আছে, তাতে ক্লিক কৰি দিব লাগিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ইয়াতে উইথড্ৰল বুলি লিখা আছে, এই উইথড্ৰলত ক্লিক কৰি দিব লাগিব। ইয়াতে চাওক 253.35 পইচা ইয়াতে শ্ব' কৰিছে। এতিয়া উইথড্ৰল এমাউণ্ট 250 ক্লিক কৰি ছাবমিট কৰি দিম। ইয়াতে চাওক উইথড্ৰল ছাকচেছ বুলি লিখা আহিছে। তো বন্ধুসকল মোৰ উইথড্ৰটো ছাকচেছ হৈ গৈছে। তো বন্ধুসকল এনেকৈ আপুনি এই এপছটোৰ জৰিয়তে কোনো ধৰণৰ পইচা ইনভেষ্ট নকৰাকৈ ইনকাম কৰিব পাৰিব। এই এপছটোৰ লিংক মোৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে। আপুনি ডাউনলোড কৰি লৈ আপুনি এই এপছটোৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব। তো বন্ধুসকল যদি এই ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিয়ক। ধন্যবাদ।